এখন হোটেলৰ কোঠাত এটা নিশা কটাবলৈ দিব লাগে 41 লাখ টকা। সাধাৰণ মানুহে হয়তো এনে কথা কল্পনাও কৰিব নোৱাৰে, কিন্তু এনে কি আছে হোটেলখনৰ কোঠাত যাৰ বাবে 41 লাখ টকা প্ৰতি নিশাৰ বাবে লয়। এই হোটেলখন আছে সাগৰৰ তলিত, সাগৰৰ প্ৰায় 16 ফুট তলত আছে হোটেলখন। শোৱাকোঠাৰ চাৰিওফালে ঘূৰি থাকিব সাগৰীয় জীৱ। হোটেলখনৰ নাম দা মুৰাকা। মহিন্দ্ৰা গ্ৰুপৰ অধ্যক্ষ আনন্দ মহিন্দ্ৰাই টুইটাৰত শ্বেয়াৰ কৰিলে হোটেলখনৰ সুন্দৰ শোৱাকোঠাৰ ফটো। কোঠাৰ বেৰবোৰ স্বচ্ছ কাঁচৰ। এই কাঁচৰ কোঠাটোৰ পৰা চাই থাকিব পাৰিব সাগৰীয় মাছৰ লগতে সাগৰত বিচৰণ কৰি থকা আন আন সাগৰীয় জীৱ। কোঠাটোত উপলব্ধ হ'ব সকলো প্ৰয়োজনীয় বস্তু। অনুভৱ ল'ব পাৰিব সাগৰৰ তলত থকা অভিজ্ঞতা, যাৰ বাবে এটা নিশাৰ বাবদ লয় 41 লাখ টকা। নিউজ ডেস্ক, বাৰ্তা এনেই।